नमस्कार आपनक स्वागत जानाइछो आमार इडु इनफो आसाम नामर चेनेलटिलै। आजिर ए भिडिओटोत आसाम टेट 2021र आपार प्राइमारीर कारणे सोशियल साइन्सर सिलेबास अनुसरि इंडियन हिस्ट्रीर पुरा मौर्य आरु गुप्त साम्राज्यर केटामान इम्पर्टेन्ट एम सी किउर विषये आलोचना करिम। गतिके भिडिओटो एकलगे चाब। तारे आगते आपुनि जदि मोर चेनेलटिलै नतुनकै आइछे तेतियाहले ए चेनेलटो साबस्क्राइब करि लब। प्रथम प्रश्नटो हल तलर कोनजन मौर्य राजाय डेकान जय करिसिल। এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো অপশ্যন ক বিন্দু ছাৰ। দুই নম্বৰ প্ৰশ্নটো হ'ল মৌৰ্য বংশৰ ৰাজত্বকালত বিখ্যাত শিক্ষা কেন্দ্ৰ আছিল। এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো অপশ্যন ক তক্ষশিলা। তিনি নম্বৰ প্ৰশ্নটো হ'ল চন্দ্ৰগুপ্ত মৌৰ্যই কাক পৰাস্ত কৰিছিল। এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো অপশ্যন ক চেলেউকছ। চাৰি নম্বৰ প্ৰশ্নটো হ'ল মৌর্য বংশৰ প্ৰতিষ্ঠাতা কোন আছিল। এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো অপশ্যন ক চন্দ্ৰগুপ্ত মৌর্য। পাঁচ নম্বৰ প্ৰশ্নটো হ'ল চাণক্য কোনজন ৰজাৰ দিনত মুখ্যমন্ত্ৰী হিচাপে নিযুক্তি হৈছিল। এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো অপশ্যন ক চন্দ্ৰগুপ্ত মৌর্য। ছয় নম্বৰ প্ৰশ্নটো হ'ল তলৰ কোনজনক দেৱানামা পিয়াদসী বুলি জনা যায়। এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰৰ অপশ্যন ক মৌৰ্য ৰজা অশোক। সাত নম্বৰ প্ৰশ্নটো হ'ল তলৰ কোনখন প্ৰতিষ্ঠানত চাণক্যই শিক্ষাদান কৰিছিল। এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰৰ অপশ্যন ক তক্ষশিলা। আঠ নম্বৰ প্ৰশ্নটো হ'ল অৰ্থশাস্ত্ৰ কোনে ৰচনা কৰিছিল। এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰৰ অপশ্যন ক চাণক্য। চাণক্যই অৰ্থশাস্ত্ৰ ৰচনা কৰিছিল। ন নম্বৰ প্ৰশ্নটো হ'ল চাণক্যৰ বাল্যকালৰ নাম কি আছিল। এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ক বিষ্ণুগুপ্ত। চাণক্যৰ বাল্যকালৰ নাম আছিল বিষ্ণুগুপ্ত। দহ নম্বৰ প্ৰশ্নটো হ'ল তলৰ কোনজন সন্ন্যাসীয়ে অশোকক বৌদ্ধ ধৰ্মৰ বাবে আগ্ৰহী কৰিছিল। এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো অপশ্যন খ উপগুপ্ত। এঘাৰ নম্বৰ প্ৰশ্নটো হ'ল তলৰ কোনখন ঠাইত অশোকৰ ৰাজত্ব নাছিল। ইয়াৰ অপশ্যনকেইটা হ'ল পাটলিপুত্ৰ, টপৰা, কান্ধাৰ আৰু ওপৰৰ এটাও নহয়। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন ক পাটলিপুত্ৰ। বাৰ নম্বৰ প্ৰশ্নটো হ'ল তলৰ কোনজনক অশোকে ন্যায় ব্যৱস্থা পৰিচালনা কৰিবলৈ নিযুক্তি দিছিল। এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো অপশ্যন ক ৰাজুকা। তেৰ নম্বৰ প্ৰশ্নটো হ'ল তলৰ কোনজন আলেকজেণ্ডাৰৰ সমকালীন ব্যক্তি আছিল। এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন খ চন্দ্ৰগুপ্ত মৌৰ্য। চৈধ্য নম্বৰ প্ৰশ্নটো হ'ল অশোক কোনটো বংশগত সমাজৰ অন্তৰ্গত। এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ক মৌৰ্য। পোন্ধৰ নম্বৰ প্ৰশ্নটো হ'ল অশোকৰ দিনত বৌদ্ধিক সংঘ কোন স্থানত হৈছিল। এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন খ পাটলিপুত্ৰ। ষোল্ল নম্বৰ প্ৰশ্নটো হ'ল শেষৰজন মৌৰ্য ৰজাজনৰ নাম কি। এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ক বৃহদ্ৰথা। শেষৰজন মৌৰ্য ৰজাজনৰ নাম আছিল বৃহদ্ৰথা। সোতৰ নম্বৰ প্ৰশ্নটো হ'ল চেলুকছৰ ৰাজদূত মেগাস্থানিক কাৰ ৰাজসভালৈ আহিছিল। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন ক মৌৰ্যসকলৰ। ওঠৰ নম্বৰ প্ৰশ্নটো হ'ল ইণ্ডিকাৰ লেখক কোন। এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন খ মেগাস্থানিছ। ঊনৈছ নম্বৰ প্ৰশ্নটো হ'ল চন্দ্ৰগুপ্ত মৌৰ্যই দক্ষতাৰে ৰাজ্যখন শাসন কৰিছিল আৰু আয়ৰ প্ৰধান উৎস আছিল। ইয়াৰ অপশ্যনকেইটা হ'ল বেহা বেপাৰ, ভূমি ৰাজহ আৰু যুদ্ধ জয় কৰি লাভ কৰা ধন। এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন খ ভূমি ৰাজহ। বিশ নম্বৰ প্ৰশ্নটো হ'ল মেগাস্থানিছৰ মতে ভাৰতবৰ্ষৰ সৰ্ববৃহৎ নগৰখন। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন গ পাটলিপুত্ৰ। একৈছ নম্বৰ প্ৰশ্নটো হ'ল মেগাস্থানিছে ভাৰতীয় সমাজক বিভাজন কৰিছিল। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন ক সাতটা জাতিত। মেগাস্থানিছে ভাৰতীয় সমাজক সাতটা জাতিত বিভাজন কৰিছিল। বাইছ নম্বৰ প্ৰশ্নটো হ'ল কোনজন মৌৰ্য শাসকে দুখন সমুদ্ৰৰ মাজত থকা ৰাজ্যখন বিজয় কৰা বুলি কোৱা হয়। এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন খ বিম্বিসাৰ।
23 নম্বর প্রশ্নটা হল গুপ্ত বংশৰ প্ৰতিষ্ঠাপক কোন আছিল? এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপচন ক, শ্ৰীগুপ্ত। গুপ্ত বংশৰ প্ৰতিষ্ঠাপক আছিল শ্ৰীগুপ্ত। 24 নম্বৰ প্ৰশ্নটো হ'ল পুনৰকণ্ঠ বংশ আটাইতকৈ পুৰণি। ইয়াৰ অপচন আছে মৌৰ্য, নালন্দা, ইডাইল আৰু বৈশালী। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপচন ক, মৌৰ্য। 25 নম্বৰ প্ৰশ্নটো হ'ল গুপ্ত বংশৰ ৰাজত্বকালত ৰূপৰ মুদ্ৰাবোৰক কি বুলি জনা গৈছিল? এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপচন ক, ৰূপিয়াকা। 26 নম্বৰ প্ৰশ্নটো হ'ল তলৰ কোনজন ৰজাক ভাৰতৰ নেপোলিয়ান বুলি কোৱা হয়? এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপচন ক, সমুদ্ৰগুপ্ত। সমুদ্ৰগুপ্তক ভাৰতৰ নেপোলিয়ান বুলি কোৱা হয়। 27 নম্বৰ প্ৰশ্নটো হ'ল কোনজন ৰজাৰ দিনত ফাহিয়ান ভাৰতত আহিছিল? এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপচন ক, চন্দ্ৰগুপ্ত দ্বিতীয়। চন্দ্ৰগুপ্ত দ্বিতীয়ৰ দিনত ফাহিয়ান ভাৰতত আহিছিল। 28 নম্বৰ প্ৰশ্নটো হ'ল কোনে অশ্বমেধ যজ্ঞ কৰিছিল? এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপচন ক, সমুদ্ৰগুপ্ত। 29 নম্বৰ প্ৰশ্নটো হ'ল কালিদাস কণ্ট বংশৰ ৰাজত্বৰ দিনত বিখ্যাত হৈছিল? এই প্ৰশ্নটো শুদ্ধ উত্তৰটো হ'ব অপচন ক, গুপ্ত বংশ। 30 নম্বৰ প্ৰশ্নটো হ'ল দেশ বিক্ৰমাদিত্য উপাধি লৈছিল, কোনে বিক্ৰমাদিত্য উপাধি লৈছিল? ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপচন ক, চন্দ্ৰগুপ্ত দ্বিতীয়। চন্দ্ৰগুপ্ত দ্বিতীয়ই বিক্ৰমাদিত্য উপাধি লৈছিল। 31 নম্বৰ প্ৰশ্নটো হ'ল কোনটো বংশৰ ৰাজত্বকালত ভাৰতত মন্দিৰৰ স্থাপত্য বিদ্যা বিস্তাৰ লাভ কৰিছিল? এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপচন ক, গুপ্ত বংশ। 32 নম্বৰ প্ৰশ্নটো হ'ল গুপ্ত বংশৰ বিভাগীয় ভাষা কি আছিল? এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপচন ক, সংস্কৃত। গুপ্ত বংশৰ বিভাগীয় ভাষা আছিল সংস্কৃত। 33 নম্বৰ প্ৰশ্নটো হ'ল দশমিক ভগ্নাংশ নিয়মটো কোনটো বংশৰ দিনত আহিছিল? এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপচন ক, গুপ্ত বংশ। 34 নম্বৰ প্ৰশ্নটো হ'ল নন্দ বংশৰ পিছত কোনটো বংশই মাকচাত ৰাজত্ব কৰিছিল? এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপচন ক, মৌৰ্য। নন্দ বংশৰ পিছত মৌৰ্য বংশই মাকচাত ৰাজত্ব কৰিছিল। 35 নম্বৰ প্ৰশ্নটো হ'ল মুদ্ৰা ৰাক্ষস কোনে লিখিছিল? এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপচন ক, ভিশাখা দত্ত। ভিশাখা দত্তই মুদ্ৰা ৰাক্ষস লিখিছিল। আপুনি যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে লাইক কমেণ্ট কৰিব আৰু এনেকুৱা ধৰণৰ কুৱেশ্যন আনচাৰসমূহ পাই থাকিবলৈ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব।